এছাম ষ্টাডি পইণ্টলৈ সকলোকে স্বাগতম জানাইছোঁ। এই ভিডিঅ'টি মই অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধীনত থকা চৰকাৰী বেচৰকাৰী বা ভেঞ্চাৰ যিসমূহ কলেজ বা স্কুল হাই ছেকেণ্ডাৰী স্কুল আছে বা ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল আছে সেইসকলৰ বাবে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন লৈ আহিছোঁ। ইতিমধ্যে 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ দিন ঘোষণা কৰা হৈছে। 7 জুন তাৰিখে মেট্ৰিকৰ ৰিজাল্ট প্ৰদান কৰিব। তাৰপিছত যিখিনি উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ বাবে এডমিশ্যন হ'ব, সেই এডমিশ্যনসমূহ যোৱা বছৰৰ দৰেও এইবছৰ দৰ্পণ পৰ্টেলৰ জৰিয়তে চলাই নিয়া হ'ব। গতিকে যিসকল ইনষ্টিটিউট যোৱা বছৰ দৰ্পণ পৰ্টেলত ৰেজিষ্টাৰ কৰিছিল, সেই ইনষ্টিটিউটসমূহে 31 মে 2022ৰ ভিতৰত যোৱা বছৰ যিটো ইউজাৰ আই ডি আৰু পাছৱৰ্ড আছিল, সেই ইউজাৰ আই ডি আৰু পাছৱৰ্ডটো ইউজ কৰি নিজৰ নিজৰ প্ৰফাইলসমূহ আপডেট কৰিব পাৰিব। এই প্ৰফাইল আপডেটত ইনষ্টিটিউটসমূহে ছিট কেপাচিটি, ছাবজেক্ট এইবিলাক চেঞ্জ কৰিব পাৰিব বা মোবাইল নাম্বাৰ ইত্যাদি যিবিলাক ডাটা আছে সেইবিলাক চেঞ্জ কৰিব পাৰিব। আৰু ইয়াৰ বাবে যিটো পাছৱৰ্ড হ'ব সেইটো যোৱা বছৰৰ যিটো আছিল সেইটোৱে হ'ব, আৰু ইউজাৰ আই ডিটো ইনষ্টিটিউটৰ যিটো কোড থাকে সেইটো হ'ব। আৰু যিখিনি নতুন ইনষ্টিটিউট আছে যিয়ে দৰ্পণ পৰ্টেল ৰেজিষ্ট্ৰেশ্যন কৰা নাই, সেই ইনষ্টিটিউটখিনিও 31 মে'ৰ পৰা 9 জুন 2022ৰ ভিতৰত ৰেজিষ্টাৰ কৰিব লাগিব। আৰু ৰেজিষ্টাৰ কৰি নিজৰ প্ৰফাইলসমূহ আপডেট কৰিব লাগিব। তাৰপিছত যেতিয়া এডমিশ্যন প্ৰচেছসমূহ আৰম্ভ হ'ব তেতিয়া ষ্টুডেণ্টসমূহে দৰ্পণ পৰ্টেলৰ জৰিয়তে এই নিজৰ নিজৰ যিখিনি ইনষ্টিটিউট থাকিব য'ত আবেদন কৰিব বিচাৰিব তাত আবেদন কৰিব পাৰিব। গতিকে যিখিনি ইনষ্টিটিউটে দৰ্পণ পৰ্টেলত নাম সোমাব সেইখিনি ইনষ্টিটিউটৰহে দৰ্পণ পৰ্টেলত নামবিলাক শ্ব' হ'ব। আৰু যোৱা বছৰ যিহেতু সকলো ইনষ্টিটিউটকে অসম চৰকাৰৰ তৰফৰ পৰা দৰ্পণ পৰ্টেল ৰেজিষ্টাৰ কৰিব দিয়া হৈছিল, এইবাৰো দিছে ঠিক তেনেদৰে। সকলো ইনষ্টিটিউটে 9 জুনৰ ভিতৰত নিজৰ নিজৰ প্ৰফাইলসমূহ আপডেট কৰি ল'ব লাগিব। এইখিনি আছিল ইনফৰ্মেশ্যন। এনেকুৱা ধৰণৰ আৰু ইনফৰ্মেটিভ ভিডিঅ' পাই থকাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।